কেতিয়াবা কেতিয়াবা যেতিয়া স্বাধীন অসমৰ আমি কথা কওঁ তেতিয়া মোৰ মনত প্ৰশ্ন হয় যে ধুবুৰী, গোৱালপাৰা, বৰাকভেলী, নগাঁও, মৰিগাঁও আদি অঞ্চলত স্বাধীন অসমৰ প্ৰাসংগিকতা কত, য'ত অসমীয়াই একেবাৰে আটাইতকৈ বেছিকৈ সংখ্যালঘিষ্ঠ এটা জাতি। স্বাধীন অসমৰ আমি কল্পনা কৰোঁ যেতিয়া অসমীয়াৰ প্ৰভুত্ব থাকিব, অসমীয়াৰ গুৰুত্ব থাকিব, কিন্তু দ্বিতীয় শ্ৰেণীৰ নাগৰিক হ'বৰ বাবে স্বাধীনতাৰ কোনো প্ৰশ্ন থাকিবই নোৱাৰে। কেতিয়াবা কেতিয়াবা যেতিয়া পৰেশ বৰুৱা ডাঙৰীয়াকো মই টেলিফোনত পাওঁ, তেখেতকো মই এটা কথাই কওঁ যে 80 দশক আৰু 2023 এই সমগ্ৰ সময়ছোৱাত অসমৰ ইমানেই পৰিৱৰ্তন হ'ল যে এতিয়া স্বাধীনতা অসমৰ সমস্যাৰ উত্তৰ নহয়, আমি কেনেকে অসমখনক সুৰক্ষিত কৰি ভাৰতৰ সমাজ জীৱনৰ বহল বুকুত থাকি অসমীয়াৰ পৰম্পৰা, সংস্কৃতি আৰু ভাৰতৰ ঐতিহ্য পৰম্পৰাৰ মাজত আমি আমাৰ জাতিটোক আগুৱাই লৈ যাব পাৰোঁ। বহুদিন যেতিয়া ৰাজ্যত আমি নাথাকো, বহুদিন যেতিয়া আমি ৰাজ্যৰ বাহিৰত থাকো, তেতিয়া পৰিৱেশ আৰু পৰিস্থিতি আমি বুজি নাপাওঁ। কিন্তু আজি যিখন বৰপেটাৰ কল্পনা কৰি আমি হাতত অস্ত্ৰ তুলি লৈছিলো, যিখন নলবাৰী কল্পনা কৰি আমি হাতত অস্ত্ৰ তুলি লৈছিলো, যিখন বঙাইগাঁও, যিখন ধুবুৰী, যিখন গোৱালপাৰাৰ কল্পনা কৰি, যিখন নগাঁও, মৰিগাঁও, দৰঙৰ কল্পনা কৰি অস্ত্ৰ তুলি লৈছিলো, সেই পৰিৱেশ আজি যোৱা 25 বছৰত ভাবিব নোৱাৰাকৈ পৰিৱৰ্তন হ'ল। আৰু আজি তাত অসমীয়া মানুহে কেন্দ্ৰীয় চৰকাৰৰ নীতিৰ কাৰণে নহয়, এটা জনসংখ্যাৰ পৰিৱৰ্তনৰ কাৰণে আমি আমাৰ মাটি হেৰুৱাইছো, আমি আমাৰ ভূমি হেৰুৱাইছো, কোনেও কাঢ়ি লোৱা নাই। মানুহে এটা কব গলে প্ৰাকৃতিক নিয়ম মতে মানুহে থাকিব নোৱাৰি ধুবুৰী, গোৱালপাৰাৰ পৰা আঁতৰি আহিছে, গুৱাহাটীত আহি সোমাইছেহি, বৰপেটাৰ পৰা আঁতৰি আহিছে। এতিয়া অসমক এটা সামগ্ৰিকভাৱে জন আন্দোলনৰ প্ৰয়োজন। 80ৰ অসমীয়াৰ সংজ্ঞা আৰু আজিৰ অসমীয়াৰ সংজ্ঞাৰ মাজতো বহুত পাৰ্থক্য আহিছে। আৰু অসমীয়া বুলি কওঁতে আমি যদি চাহ বাগিচাৰ মানুহখিনিক অসমীয়া বুলি নাভাবোঁ, 100 বছৰ ধৰি অসমত বাস কৰা হিন্দী ভাষী বা আমাৰ ব্যৱসায় কৰা লোকসকলক অসমীয়া বুলি নাভাবোঁ, তেতিয়াহ'লে মই ভাবোঁ যে 40 শতাংশতকৈ আমি নামি আহি 28 শতাংশ জনজাতীয় লোকসকলক যদি আমি অসমীয়া নাভাবোঁ, তেতিয়াহ'লে আমি তাতকৈও নামি আহি 28-30 শতাংশত আমি ভৰি দিবলগীয়া অৱস্থা হৈছে।